আধার কার্ডত অফৰপৰা এটা নতুন আপডেট আহিছে। আধার কার্ডত যিটো অফিচিয়েল ওয়েবসাইট আছে UIDAI, তাত এটা নতুন আপডেট মুকলি হৈছে যে আপোনালোকৰ যিসমূহ ডকুমেন্টস আছে সেই ডকুমেন্টসমূহ আপুনি তাত আপলোড কৰিব লাগিব। ডকুমেন্টস আপলোড বুলি এটা তেওঁলোকে অপশ্যন এড কৰিছে। গতিকে এই ডকুমেন্টস আপলোডটো কোনসকল লোকৰ কাৰণে, কোনসকল লোকে ডকুমেন্টস আপলোড কৰিব লাগিব, আজি এইটো ভিডিঅ'ত আপোনালোকক ক'ম। গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে আপুনি প্ৰথমৰ পৰা শেষলৈকে চাব। ভিডিঅ'ত যদি স্কিপ কৰি চায় আৰু ভিডিঅ'ত যদি আধাতে এৰি থৈ যায় তেতিয়াহ'লে কিন্তু আপোনাৰ সমস্যা হ'ব পাৰে। কাৰণ ভিডিঅ'টো সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, তেতিয়াহে আপোনালোকে গম পাব যে কোনসকলোকে কৰিব লাগিব, কোনসকলোকে কৰিব নালাগিব, সেইখিনি কথা, সেই সকলোখিনি কথা আপোনালোকে গম পাব। এতিয়া আপোনাক মই কৈ লৈছোঁ যে এই যোনটো ডকুমেণ্টছ আপলোড আহিছে এইটোৰ ওপৰত এতিয়ালৈকে UIDAI কোনো ধৰণৰ ক্লেৰিফাই দিয়া নাই। তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটোত কি লিখি থৈছে মই আপোনাক দেখুৱাম এতিয়া ভিডিঅ'টোত। কিন্তু প্ৰথমে আপোনাক কৈ লৈছোঁ যে যিসকল যিবিলাক ভাল ভাল ইউটিউব চেনেল আছে বা ৱেবছাইট আছে তেওঁলোকে কৈছে যে যিসকল লোকৰ আধাৰ কাৰ্ড বনাওঁতে তেওঁলোকে যদি ডকুমেণ্টছ দিয়া নাছিলে, ধৰি লওক তেওঁলোকে গাৰ্জেনৰ ডকুমেণ্টছ দিছিলে বা ধৰি লওক তেওঁলোকে গাঁওবুঢ়াৰ পৰা লিখাই আনি ডকুমেণ্টছ দিছিলেহি বা কিবা চাৰ্টিফিকেট দিছিলে বা তেওঁলোকৰ পৰা এখন লিখনি আনি দি দিছিলে, সেইসকল লোকে এতিয়া নিজৰ ডকুমেণ্টছ আপলোড কৰিব লাগিব। কোনকেইটা ডকুমেণ্টছ আপলোড কৰিব লাগিব মই ভিডিঅ'টোত আগলৈকে ক'ম। গতিকে আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটটোৰ তৰফৰ পৰা বা চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ এনেকুৱা আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটটোত বা আধাৰ কাৰ্ডৰ টুইটাৰ হেণ্ডেলত কোনো ধৰণৰ তেওঁলোকে ক্লেৰিফিকেশ্যন দিয়া নাই যে এইটো কোনসকল লোকে কৰিব লাগিব বা কোনসকল লোকে নালাগে। কিন্তু যিসকল লোকে ডকুমেণ্টছ দিয়া নাছিলে সেইসকলকেতো কৰিব লাগিব, কিন্তু বাকীসকলো আকৌ ডকুমেণ্টছ আপলোড কৰিব লাগিব নেকি, তেনেকুৱা ধৰণৰ কিবা আছে নেকি, সেইখিনি কথা এতিয়ালৈকে তেওঁলোকে অফিচিয়েলি কোৱা নাই। কিন্তু যিসমূহ ভাল ভাল ইউটিউব চেনেল আছে, যিসমূহ বিশ্বাস কৰিব পাৰি, লগতে যিবিলাক ভাল ভাল ৱেবছাইট আছে তেওঁলোকৰ থ্ৰুদি জানিব পৰা গৈছে যে এইটো কেৱল সেইসকল লোকৰ কাৰণে যিসকলে ডকুমেণ্টছ দি আধাৰ কাৰ্ড বনোৱা নাছিলে, ঘৰৰ কাৰোবাৰ সদস্যৰ থ্ৰুদি আধাৰ কাৰ্ড বনাইছিলে, মানে ঘৰৰ গাৰ্জেণ্টৰ ডকুমেণ্টছ দি আধাৰ কাৰ্ড বনাইছিলে, বা ধৰি লওক গাঁওবুঢ়া বা অন্য কাৰোবাৰ হতুৱাই লিখুৱাই কাগজ এখনত যে তেওঁলোক সেইডোখৰ জেগাৰে হয়, মানে সেইটো প্ৰুফ দি তেওঁলোকে আধাৰ কাৰ্ড বনাইছিলে, সেইসকল লোকেহে তাত ডকুমেণ্টছ আপলোড কৰিব লাগিব। গতিকে এতিয়া আমি যাওঁ যিটো অফিচিয়েল ৱেবছাইট আছে UIDAI, তাত আমি চেক কৰিম যে কেনেকৈ কি বস্তুখিনি আছে। গতিকে ইয়াৰ কাৰণে প্ৰথমে আপুনি যাব লাগিব এতিয়া UIDAI.gov.in, যিটো আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইট হয়। আপুনি ৱেবছাইটটোত যোৱাৰ পাছত ইয়াত আপুনি মাই আধাৰ বুলি এটা অপশ্যন পাব। এই অপশ্যনটোত আপুনি অহাৰ লগে লগে আপুনি চাব পাৰে ইয়াত আপডেট ইয়ৰ আধাৰ অপশ্যনটোৰ তললৈ আপুনি চাব, ইয়াত এটা অপশ্যন থাকিব আপডেট ডেমোগ্ৰাফিক ডাটা এণ্ড চেক ষ্টেটাছ। সেই অপশ্যনটোত আপুনি চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে কি হ'ব, আপোনাৰ তললৈ আহিব, আপুনি চাব পাৰে ইয়াত এতিয়া কোনো ধৰণৰ আপোনাৰ ডকুমেণ্ট আপলোডৰ অপশ্যন অহা নাই। কেনেকৈ আহিব, আপুনি ইয়াত দেখিছে লগ ইন অপশ্যন এটা, এই লগ ইন অপশ্যনটোত আপুনি চিম্পলি ক্লিক কৰিব। ইয়াত লগ ইন অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো এণ্টাৰ কৰিবলৈ ক'ব। আপুনি আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত এণ্টাৰ কৰিব, তাৰপৰা ইয়াত যিটো কেপচা কোড দিছে কেপচা কোডটো ফিল কৰি চেণ্ড অ'টিপি অপশ্যনটোত ক্লিক কৰি দিব। চেণ্ড অ'টিপি অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰটোলৈ এটা অ'টিপি যাব। অ'টিপিটো আপুনি এণ্টাৰ কৰি ইয়াত লগ ইন অপশ্যনটোত চিম্পলি ক্লিক কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি চাব পাৰে এতিয়া আপোনাৰ ইয়াত অপশ্যন আহি গ'ল ডকুমেণ্টছ আপডেট বুলি, ইয়াত আপুনি চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনাৰ এনেকৈ আহি যাব অবজেক্টিভ অফ ডকুমেণ্টছ আপডেট ছাৰ্ভিচ। ইয়াত আপোনাৰ লিখি থোৱা আছে যে যিসকল লোকে প্ৰুফ অফ আইডেণ্টিটি আৰু প্ৰুফ অফ এড্ৰেছ এতিয়ালৈকে দিয়া নাই তেওঁলোকে ইয়াত আপলোড কৰিব লাগিব। কিন্তু কোনসকল লোকে আপলোড কৰিব লাগে তেওঁলোকে এইটো দিয়া নাই। কিন্তু আপোনালোকৰ ভিডিঅ'টো ষ্টাৰ্টিঙতে কৈছিলোঁ যে যিসকল লোকে কাৰ্ডটো বনাওঁতে আপলোড কৰা নাছিলে, চৰি, যিসকল লোকে কাৰ্ডটো বনাওঁতে নিজৰ ডকুমেণ্টছ দি তেওঁলোকে নিজৰ এড্ৰেছ প্ৰুফ, নিজৰ আইডেণ্টিটি কাৰ্ড দি মেলি তেওঁলোকে যদি আধাৰ কাৰ্ড বনোৱা নাই তেওঁলোকে আপডেট কৰাটো জৰুৰী, ঠিক আছে। গতিকে সকলো লোকে আপডেট কৰিব লাগিব মানে সেইটোৰ ওপৰত তেওঁলোকে কোনো ক্লেৰিফিকেশ্যন ইয়াত দিয়া এতিয়ালৈকে নাই। গতিকে আপোনালোকে যদি তেনেকুৱা কৰিছিলে, মানে আধাৰ কাৰ্ড বনাওঁতে যদি আপোনালোকে গাৰ্জেণ্টৰ ডকুমেণ্টছ দি যদি আপুনি আধাৰ কাৰ্ড বনাইছিলে বা ধৰি লওক আপুনি গাঁওবুঢ়াৰ পৰা লিখাই আনিছিলে এনেকুৱা যদি কৰিছিলে, তেতিয়াহ'লে চিম্পলি নেক্সট অপশ্যনটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি আকৌ নেক্সট অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আপুনি আহি যাব ইয়াত চাব পাৰে। ইয়াত আপোনাৰ নাম ওলাই থাকিব, জেণ্ডাৰ ওলাই থাকিব, ডেট অফ বাৰ্থ, এড্ৰেছ এনেকৈ ওলাই থাকিব। তাৰপৰা আপুনি আই ভেৰিফাইড ডেট এবভ ডিটেইলছ আৰ কাৰেক্ট অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি তললৈ আহিব, ইয়াত আপুনি চাব পাৰে প্লিজ আপলোড প্ৰুফ অফ আইডেণ্টিটি ডকুমেণ্টছ, প্লিজ আপলোড প্ৰুফ অফ এড্ৰেছ ডকুমেণ্ট। এতিয়া প্ৰুফ অফ আইডেণ্টিটি ডকুমেণ্টছত আপুনি কি কি দিব পাৰিব চাব পাৰে। ইয়াত আপোনাৰ ফটো আইডেণ্টিটি কাৰ্ড দিব পাৰে, আপুনি এডপ্টেশ্যন চাৰ্টিফিকেশ্যন, আৰ্মচ লাইচেঞ্চ, বেংক পাছবুক দিব পাৰে, বেংক পাছবুকটো সকলোৰ ওচৰত থাকে বা পান কাৰ্ডটো থাকে। গতিকে আপুনি পেন কাৰ্ড বা বেংক পাছবুকৰ আপুনি ধুনীয়াকৈ ফটো এটা আমাৰ ইয়াত আপলোড কৰি দিব, ঠিক আছে। এইটো খালি আপুনি 2 MB ভিতৰত দিব, আৰু আপুনি এতিয়া যদি আপুনি যায় তেতিয়াহ'লে PDFতে আপলোড হৈছে, JPG আৰু PNG দিয়াত যদি আপুনি আপলোড কৰে আপলোড নাই হোৱা, কিন্তু আপুনি যেতিয়া আপলোড কৰে হ'ব পাৰে, কিন্তু এতিয়া যিহেতু নতুনকৈ বস্তুটো ইয়াত এড কৰা হৈছে গতিকে অলপ খেলিমেলি হৈ আছে, সেইকাৰণে PDFত আপুনি আপলোড কৰিব যদি PNG আৰু JPGত আপলোড নহয়, ঠিক আছে। আপুনি কেনেকৈ আপলোড কৰিব আপোনাক দেখুৱাই দিছোঁ। আপুনি ফটোখন যেতিয়া ক্লিক কৰিব সেইখন JPG বা JPGত থাকিব, সেইখন আপুনি চিম্পলি যিহত থাকে চিম্পলি আপুনি JPEGত থাকিলে JPEG টু PDF যদি আপুনি এনেকৈ চাৰ্চ কৰি দিয়ে গুগলত, তেতিয়া আপোনাৰ
वेबसाइट अपनी बहुत क्या पा जा जेपीजी टू पीडीएफ कन्वर्ट कर अपनी सिम्पलि इतना फटो दिले अपना फटो ये सिलेक्ट जेपीजी इमेज गए फटो दिए पीडीएफ कन्वर्ट कर खाली एन दो एम वि भर हम लगे तरह अपनी आपलोड कर प्लीज आपलोड प्रूफ अफ एड्रेस इतना आनी कि दी अपना कह दी इतनी दी पड़े आर्म लाइसेंस तरह बैंक स्टेटमेंट पासबुक पोस्ट अफिश एकाउंट स्टेटमेंट दी पे गए बैंक पासबुक तो अपना थकने बैंक पासबुक अपनी इतना दी पे ठीक है गति के तलर और डकुमेंट जी आए अपना जो डकुमेंट आए दिन भोटार कार्ड तो अपनी दी पड़े रेशन कार्ड दी पे पासपोर्ट दी पे ठीक है जी आज अपना डकुमेंट्स एक भर जो आसनर सीट दी दी खाली हेतु चाय जा आपनर आधार कार्ड जी नाम आज डिटेल्स आज सभी मेट्स कैसे ना जो अपनी मेट्स नक निदी कारण तक रिजेक्ट कर दी और ये सकोख कर पीछे अपनी सिम्पलि यू आई हियर बै गिव माई कन्सटेंट डेट इनफर्मेशन डकुमेंट्स प्रोवाइड मी बै सब्जेक्टिव सब्जेक्टेड टू वेरिफिकेशन एट एनी स्टेज बै द गवर्नमेंट अपशन क्लिक कर नेक्स्ट अपशन क्लिक कर दी नेक्स्ट अपशन क्लिक कर ले हम अपना पेमेंट ला हम 25 টাকা पेमेंट जी अपनी गूगल पे थ्रू कर पाशन आपनर यू गुस जा ट्रेकत अपनी स्टेटास तो चेक करे अपना एक्सेप्ट हल ने ना हुआ डकुमेंट्स एक्सेप्ट जो हो जाए अपना काम हो गल और आपनी जो क्या भूलक दिए डकुमेंट्स जीखि बस्तु अपना आए सभी आधार कार्ड निमिले तो अपना रिजेक्ट हो जाए अपना ये किमान दिन लगे सब मैं आपको कब नारीम डकुमेंट्स वेरीफाई होते कि दिन लगे गति के आपलोलोक यू पेमेंट कर पीछे लगभग अपना धोल एसप्ता दोसप्ता लगे जा तार पास अपना वेरीफाइड हो जाए और अपना मेसेज आई जाए ना अपनी इतना चेक करके गम पाले कि डकुमेंट्स आपलोड कर लगे गति के इन फ्यूचर जो यू आई डी आई तरफ पर क्या जो आपडेट मुक्ति है तो क्या क्लेरिफिकेशन दिए ट्वीट कर लोक यू आपडेट कर लगे डकुमेंट्स आपलोड कर लगे तार ऊपर जो क्या कह निश्चय मैं अपना भिडियो थ्रू दी कह दीम गए चिंता कर प्रयोजन ना जिसको लोक डकुमेंट्स आधार कार्ड बनवा ना मैंने निजर डकुमेंट्स आधार कार्ड बनवा ना निश्चय डकुमेंट्स आपलोड कर दी पे कारण यू अफिशियल नोटिफिकेशन है गति के आपलोड करे क्या चिंता कर प्रयोजन ना कि जिस लोक आधार कार्ड बनाते निजर डकुमेंट्स पेन कार्ड भोटार कार्ड निजर आइडेंटिटी प्रूफ दी बनाए चिंता कर प्रयोजन ना जो इन फ्यूचर क्या आपडेट मुक्ति कर सको लोक लगे डकुमेंट्स वेरिफिकेशन डकुमेंट्स आपलोड सको लोक लगे तो मैं अपना भिडियो थ्रू दी कह दी एने इन फ्यूचार क्या आपडेटो आए जो लोक डकुमेंट्स आपलोड कर लगे तेहत आचरीत कथा हम कारण आम सकते डकुमेंट्स दिए आधार कार्ड तो बनाई गति के आको डकुमेंट्स आपलोड कर 25 টাকা दिए आधार कार्ड बनवा निश्चय एट आचरीत कथ हम गति के ऊपर जो क्या इनफर्मेशन आए क्या नोटिफिकेशन आए तेल निश्चय मैं अपना यह चेनेल थ्रू दिए जाना दीम गए चेनेल सब्सक्राइब कर रखे जो इतने सब्सक्राइब करा ना और इन्स्टाग्राम फलो कर रखे क्या आपडेट आए मैं अपना तक जाना दूँ लगभग नतुन भिडियो आज धन्यवाद।